User roles in Moodle spoken tutorial tuloi swagatam. এই টিউটোৰিয়েলটোত আমি শিকিম কেনেকৈ ইউজাৰ এজনক এডমিন ভূমিকা দিয়া হয় কোৰ্স এটাত শিক্ষক এজন নিয়োগ কৰা আৰু কোৰ্স এটাত ষ্টুডেন্ট এজনক ভৰ্তি কৰা এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো Ubuntu Linux OS 16.04 Apache MariaDB আৰু PHP পোৱা হৈছে XAMPP 5.6.30 দ্বাৰা Moodle 3.3 আৰু Firefox web browser আপুনি নিজৰ পছন্দৰ যিকোনো web browser ব্যৱহাৰ কৰিব পাৰে তথাপি ইন্টাৰনেট এক্সপ্লোৰাৰ অৱজ্ঞা কৰিব লাগিব যিহেতু ই কিছু ডিসপ্লে বিসংগতি ঘটায় এই টিউটোৰিয়েলৰ শিক্ষাৰ্থীৰ Moodle ৱেবছাইটত কিছু কোৰ্স নিৰ্মিত হৈ থাকিব লাগিব যদি নাই অনুগ্ৰহ কৰি এই ৱেবছাইটত আগৰ Moodle টিউটোৰিয়েল চাওক ব্ৰাউজাৰলৈ যাওক আৰু আপোনাৰ এডমিন ইউজাৰনেম আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি Moodle ৱেবছাইটত লগইন কৰক আমি এতিয়া এডমিন ড্যাশবৰ্ডত আছো আহক আমি কোৰ্স এণ্ড কেটেগৰী মেনেজমেন্ট পৃষ্ঠাটোলৈ যাওঁ আপোনাৰ Moodle ইন্টাৰফেসত এই কোৰ্সসমূহ থকাটো নিশ্চিত কৰক যদি নাই টিউটোৰিয়েলটো ৰখাওক সিহঁতক বনাবলৈ আৰু তেতিয়া পুনৰ আৰম্ভ কৰক আহক আমি বনোৱা সকলো ইউজাৰক চাওঁ সাইট এডমিনিষ্ট্ৰেশ্যনত ক্লিক কৰক পাছত ইউজাৰ্ছ টেবত ক্লিক কৰক একাউণ্ট সেকশনৰ ভিতৰত ব্ৰাউজ লিষ্ট অফ ইউজাৰ্ছত ক্লিক কৰক আমাৰ এতিয়া 4 জন ইউজাৰ আছে আহক ইউজাৰ প্ৰিয়া সিনহাত ক্লিক কৰো আৰু তেওঁৰ প্ৰফাইল এডিট কৰো গতিকে ইউজাৰ ডিটেইলছ সেকশনত এডিট প্ৰফাইল লিংকত ক্লিক কৰক তললৈ স্ক্ৰল কৰক আৰু অপচনেল সেকশন বিচাৰক পাছত ইয়াত ক্লিক কৰক প্ৰসাৰিত কৰিবলৈ মন কৰিব যে ইনষ্টিটিউচন ডিপাৰ্টমেন্ট ফোন আৰু এড্ৰেছ ফিল্ডছ দৰ্শিত হৈছে এইবোৰ হৈছে আমি CSV ফাইলত এন্টাৰ কৰাবিলাক আহক ইউজাৰৰ তালিকালৈ পুনৰ ঘূৰি যাওঁ তাক কৰিবলৈ সাইট এডমিনিষ্ট্ৰেশ্যন ইউজাৰ্ছ ব্ৰাউজ লিষ্ট অফ ইউজাৰ্ছত ক্লিক কৰক আহক এই ইউজাৰ সিস্টেম এডমিনটোক এডমিনিষ্ট্ৰেটৰ ৰোল প্ৰদান কৰো বাওঁফালৰ মেনুত সাইট এডমিনিষ্ট্ৰেশ্যনত ক্লিক কৰক আৰু পাছত ইউজাৰ্ছ টেবত তললৈ স্ক্ৰল কৰক পাৰমিশনছ সেকশনলৈ আৰু সাইট এডমিনিষ্ট্ৰেটৰ্ছ ক্লিক কৰক ইয়াত ইউজাৰৰ দুটা সেট আছে প্ৰথম সেটত বৰ্তমান সাইট এডমিনিষ্ট্ৰেটৰ্ছৰ নাম আছে আৰু দ্বিতীয় সেটত আন সকলো ইউজাৰৰ তালিকা আছে দুয়োখন তালিকাৰ মাজত বিভিন্ন একশন প্ৰদৰ্শন কৰিবলৈ বুটাম আছে ইউজাৰ্ছ বক্সৰ পৰা আহক সিস্টেম এডমিন 2 ইউজাৰত ক্লিক কৰো যদি বহুতো ইউজাৰ থাকে সাৰ্চ কৰিবলৈ ইউজাৰ্ছ বক্সৰ তলত সাৰ্চ বক্স ব্যৱহাৰ কৰক আৰু তেতিয়া এড বুটামত ক্লিক কৰক কনফাৰ্ম বক্সত কন্টিনিউ বুটামত ক্লিক কৰক এতিয়া দুজন এডমিন ইউজাৰ আছে আমি যিমান বিচাৰো আমাৰ সিমান এডমিন ইউজাৰ থাকিব পাৰে তথাপি মেইন এডমিনিষ্ট্ৰেটৰ মাত্ৰ এজনহে থাকিব পাৰে মেইন এডমিনিষ্ট্ৰেটৰক সিস্টেমৰ পৰা কেতিয়াও ডিলিট কৰিব নোৱাৰি আহক এতিয়া ক্যালকুলাস কোৰ্সৰ শিক্ষক হিচাপে ৰেবেকা ৰেইমণ্ডক নিয়োগ কৰো ইয়াক কৰিবলৈ কোৰ্স এণ্ড কেটেগৰী মেনেজমেন্ট পৃষ্ঠাটোলৈ যাওক ইয়াত দেখুওৱা ধৰণে ফাৰ্ষ্ট ইয়াৰ মেথছ সাব কেটেগৰীত ক্লিক কৰক ইয়াৰ ভিতৰত থকা কোৰ্সসমূহ চাবলৈ ক্যালকুলাস কোৰ্সত ক্লিক কৰক কোৰ্সৰ সবিশেষ চাবলৈ তললৈ স্ক্ৰল কৰক এনৰোলড ইউজাৰ্ছ ক্লিক কৰক আমি দেখিছো যে ইউজাৰ প্ৰিয়া সিনহা এই কোৰ্সত নথিভুক্ত হৈছে আমি ইয়াক আপলোড ইউজাৰ CSVৰ দ্বাৰা কৰিলো Moodleত শিক্ষক সহ সকলোকে কোৰ্সলৈ নথিভুক্ত কৰিব লাগে কোৰ্সত তেওঁলোকৰ বৰ্তমান ভূমিকাৰ ওপৰত ভিত্তি কৰি নতুন ভূমিকা নিয়োগ কৰা হৈছে এনৰোল ইউজাৰ্ছ বুটামত হয়তো সোঁফালে ওপৰত বা সোঁফালে তলত ক্লিক কৰক পপ আপ উইন্ডো এখন আহে ইয়াত এখন ড্ৰপ ডাউন আছে এছাইন ৰোলছৰ বাবে এনৰোলমেন্ট অপচনছৰ বাবে ফিল্ডছ আৰু এটা সাৰ্চ বুটাম আছে
আমি বৰ্তমান এই কোৰ্সত নিযুক্ত নকৰা সকলো ইউজাৰৰ এখন তালিকা দেখিছো Assign roles drop downত টিচাৰ নিৰ্বাচিত কৰক তেতিয়া ৰেবেকা ৰেইমণ্ডৰ কাষত এনৰোল বুটামত ক্লিক কৰক শেষত পৃষ্ঠাটোৰ তলত Finish enrolling users বুটামত ক্লিক কৰক ষ্টুডেণ্টক একেধৰণেই কোৰ্স এটাত নিয়োগ কৰিব পাৰি শিক্ষকৰ ভূমিকাৰ পৰা ৰেবেকা ৰেইমণ্ডক অনিযুক্ত কৰিবলৈ roles কলমত ট্ৰাছ আইকনত ক্লিক কৰক Confirm role change pop-up boxত Remove বুটামত ক্লিক কৰক ইয়াত থকা Assign role আইকনো লগতে ব্যৱহাৰ কৰিব পাৰি ইতিমধ্যে নথিভুক্ত কৰা ইউজাৰক ভূমিকা এটা দিবলৈ সকলো ৰোল নামসহ এটা সৰু পপ-আপ উইন্ডো খুলিবলৈ ইয়াত ক্লিক কৰক ৰেবেকা ৰেইমণ্ডক শিক্ষকৰ ভূমিকা দিবলৈ টিচাৰত ক্লিক কৰক বক্সটো নিজে বন্ধ হয় একেবাৰে সোঁফালে থকা ট্ৰাছ আইকনত ক্লিক কৰি ইউজাৰক কোৰ্স এটাৰ পৰা অনথিভুক্ত কৰিব পাৰি সোঁফালে থকা গিয়াৰ আইকন হৈছে ইউজাৰ এনৰোলমেণ্ট সবিশেষ এডিট কৰিবলৈ ইয়াত ক্লিক কৰক ইয়াত এটা অপচন আছে ইউজাৰক স্থগিত কৰিবলৈ আৰু এনৰোলমেণ্ট আৰম্ভ আৰু শেষ হোৱা তাৰিখক সলাবলৈ এনৰোলমেণ্ট পৃষ্ঠাটোলৈ ঘূৰি যাবলৈ কেনসেল বুটামত ক্লিক কৰক ইয়াৰ সৈতে আমি এই টিউটোৰিয়েলৰ শেষ পালোহি আহক মূলভাৱ চাওঁ এই টিউটোৰিয়েলত আমি শিকিলো কেনেকৈ ইউজাৰ এজনক এডমিন ভূমিকা দিয়া হয় কোৰ্স এটাত শিক্ষক এজন নিয়োগ কৰা আৰু কোৰ্স এটাত ষ্টুডেণ্ট এজনক ভৰ্তি কৰা আপোনাৰ বাবে এটা অনুশীলনী হৈছে লিনিয়াৰ এলজেব্ৰা কোৰ্সত ৰেবেকা ৰেইমণ্ডক এগৰাকী শিক্ষয়িত্ৰী হিচাপে নিয়োগ কৰক লিনিয়াৰ এলজেব্ৰা কোৰ্সত প্ৰিয়া সিনহাক এজনী ষ্টুডেণ্ট হিচাপে নিয়োগ কৰক তলৰ লিংকৰ ভিডিঅটোৱে স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক স্পোকেন টিউটোৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো সংযোগ কৰাৰ বাবে ধন্যবাদ